স্বাগতম জানাইছো আজিৰ নতুন ভিডিওলৈ। ফ্ৰেণ্ডসকল, আপোনালোকে হয়তো সকলোৱে জানে যে ইতিমধ্যে কিন্তু ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে। গতিকে আপোনালোকে বহুতে কিন্তু ইতিমধ্যে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাই লৈছে আৰু আপুনি যদি এতিয়ালৈকে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰোৱা নাই, তেনেক্ষেত্ৰত আপুনি কেনেকৈ আপোনাৰ মোবাইলৰ সৈতে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাব পাৰিব, সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাই ৰাখিছোঁ আৰু সেই ভিডিঅ'টোত মই আপোনালোকে দেখুৱাই দিছোঁ যে আপোনালোকে এটা মোবাইল নম্বৰ হয় কেনেকৈ আপোনালোকে এটা পৰিয়ালৰ সকলো মানুহৰ ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাব পাৰিব। সেই বিষয়ে মই অলৰেডি ভিডিঅ' এটা বনাই ৰাখিছোঁ আপোনালোকৰ বাবে। সেই ভিডিঅ'টো লিংক মই এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাৰপৰা ভিডিঅ'টো চাই কিন্তু ঘৰত বহি নিজে আপোনাৰ মোবাইলৰ সৈতে কিন্তু ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাব পাৰিব। তো আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু হ'ল যে আপোনালোকে যিসকলে নেকি ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰাব, আপোনালোকে কি কি সুবিধা লাভ কৰিব বা কি সুবিধা পাব, এই বিষয়ে হয়তো কিছুমানে অলৰেডি প্ৰশ্ন কৰি আছে। ইয়াৰ লগতে আৰু এটা কমন প্ৰশ্ন যিটো আহিছে আটাইতকৈ বেছি মই পাইছোঁ, সেই প্ৰশ্নটো হ'ল যে যেতিয়া নেকি ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাব লাগে, সেই সময়ত কি হয় যে আপোনালোকে দুটা লেংগুৱেজত নাম টাইপ কৰিব লাগে, এটা হ'ল ইংলিছ, এটা হ'ল অসমীয়া। তো অসমীয়াত যেতিয়া নেকি নামটো টাইপ কৰিব লাগে, তো ইংলিছতটোতো সহজতে হৈ যায়, ইংলিছত আহে, আৰু অসমীয়া যেতিয়া নেকি টাইপ কৰিব লাগে তাতে এটা কীপেড আহি যায়, কীপেডটোত হিন্দী শ্ব' কৰে। গতিকে আপোনালোকে যিসকলে নেকি ভোটাৰ আইডিতে আধাৰ কাৰ্ড লিংক কৰা কামটো কৰি আছে সেইসকলৰ বাবে কিন্তু এটা এটা অসুবিধা। চ' আপোনালোকে কেনেকৈ আপোনালোকে তাতে অসমীয়া লিখিব সেই বিষয়ে মই এই ভিডিঅ'টোৰ জৰিয়তে জনাম। তো ফার্স্ট টাইম মই আপোনাক প্রথমতে কৈ দিছোঁ, যেতিয়া নেকি আপোনাকে লিংক কৰাবলৈ আৰম্ভ কৰিব, আপোনাকে যেতিয়া ফার্স্ট টাইম অপশ্যন ফার্স্ট অপশ্যন আহিব তাতে আপোনাৰ ই বেক নাম্বার দিব লাগিব। ই পিন নাম্বার দি ফেচত ক্লিক কৰাৰ লগে লগে, ফেচ ডিটেইলত ক্লিক কৰাৰ লগে লগে প্ৰচেছ অপশ্যন আহিব, তাতে আপোনাকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাকৰ দ্বিতীয় যিটো পেজ আহিব সেই পেজত কিন্তু আপোনাৰ ডিটেইলছখিনি শ্ব' কৰিব, আপোনাৰ ই পিক নাম্বাৰ হয়তো আপোনাৰ যিখিনি ডিটেইল সেইখিনি শ্ব' কৰিব। আপোনাকে নেক্সট পেজত যোৱাৰ লগে লগে তাতে আপোনাৰ ফার্স্ট টাইম মোবাইল নাম্বারটো ভেৰিফাই কৰিব দিব। আপোনালোকে তাতে যিকোনো ধৰণৰ মোবাইল নাম্বাৰ ব্যৱহাৰ কৰিব পাৰিব, অৰ্থাৎ আপোনালোকে এটা মোবাইল নাম্বাৰ 10জন ব্যক্তি 20জন ব্যক্তি সকলো মানুহৰ বাবে ব্যৱহাৰ কৰিব পাৰিব। তো আপোনালোকে যেতিয়া ভেৰিফাই কৰিব, ভেৰিফাই কৰাৰ পিছত আপোনাক তাতে ফাৰ্ষ্ট টাইম আধাৰ নাম্বাৰটো দিবলৈ দিব। আধাৰ নাম্বাৰ দিয়াৰ পিছত আপোনালোকে স্ক্ৰল ডাউন হৈ আহি চাব, তাতে ফাৰ্ষ্ট টাইম ইংলিছত নামটো টাইপ কৰিব দিব। আপোনালোকে ফাৰ্ষ্ট টাইম ইংলিছত নামটো দিব, দ্বিতীয়তে যেতিয়া নেকি আপোনালোকে অসমীয়াতে নামটো টাইপ কৰিব লাগিব, সেই সময়ত কি হয় যে আপোনাৰ তাতে হিন্দী কীপেডটো আহে, এইটো এটা অসুবিধা। তো আপোনাকে এই হিন্দীৰ ঠাইত অসমীয়াত কেনেকৈ লিখিব এই বিষয়টোলৈ বহুত অংশকে প্ৰশ্ন কৰিছে। তো আপোনালোকক মই বুজাই দি আছোঁ যে আপোনাকে কি কৰিব। চাওক, আপুনি যদি মোবাইলৰ সহায়ত কৰি আছে বা কম্পিউটাৰৰ সহায়ত কৰি আছে বা লেপটপত কৰি আছে, মই আপোনাক কথাখিনি বুজাই দি আছোঁ, আপোনালোকে বুজি পাব। যদি আপুনি এই কামসমূহ কৰি আছে অতি সহজতে বুজি পাব। তো ভাইসকল, যেতিয়া নেকি আপোনাৰ অসমীয়াত নামটো লিখিব লাগে সেই সময়ত আপুনি কি কৰিব, যদি আপুনি মোবাইল ব্যৱহাৰ কৰি আছে তেনেক্ষেত্ৰত আপোনাৰ মেছেজ যিটো এপছ আছে বা আপোনালোকে হোৱাটছএপত যায়, আপোনাৰ যিজন ব্যক্তিৰ নাম অসমীয়াত লিখিব লাগে সেইজন ব্যক্তিৰ নাম আপুনি হোৱাটছএপত লিখিব। লিখাৰ পিছত তাৰপৰা আপুনি কপি কৰিব, কপি কৰি লৈ যায় এই যিটো ঠাইত আপোনালোকে অসমীয়াত লিখিব লাগে সেই ঠাইত আপুনি পেষ্ট কৰি দিব। পেষ্ট কৰি আপুনি নেক্সট পেজত যাব, চাব আপোনাৰ ধুনীয়াকৈ কামটো হৈ যাব। ঠিক আপোনালোকে কম্পিউটাৰ বা লেপটপ ব্যৱহাৰ কৰি আছে যদি তথাপিও কিন্তু আপোনালোকে ছেম প্ৰচেছ কৰিব পাৰিব। আপোনালোকে নামটো লিখি আপোনাৰ হোৱাটছএপত পঠাই দিব, হোৱাটছএপত পঠাই দিয়াৰ পিছত আপোনালোকে তাৰপৰা কপি কৰিব, আপোনালোকে কম্পিউটাৰৰ লগত হোৱাটছএপটো মানে লিংক কৰাই ল'ব, স্ক্ৰীন কৰি কপি কৰি লৈ যায়, আপোনালোকে তাতে জাষ্ট পেষ্ট কৰি দিব আৰু আপোনাৰ হৈ যাব। একদম ইজি প্ৰচেছ আৰু অতি সহজতে আপোনালোকে কামটো কৰিব পাৰিব। মই আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে, আৰু যদি বুজি নাপায় কমেণ্টত জনাব, মই আপোনালোকক একদম প্ৰেক্টিকেলি ভিডিঅ' বনাই দিম। তো মই আপোনালোকক মুখেৰে কৈ দিলোঁ, আশা কৰোঁ বুজি পাইছে। তো দ্বিতীয় যিসমূহ বিষয় যে বহুত সংখ্যকে প্ৰশ্ন কৰিছে এই বিষয়টোলৈ যে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰালে আমাৰ কি সুবিধা হ'ব বা আমি কি লাভ পাম, সেই বিষয়ে চাওক মই ক'বলৈ বিচাৰোঁ যে আপোনালোকে একো লাভ নাপায়, তাৰে মাজতো বহুত সুবিধা পাব। তো সুবিধাসমূহ কি কি বুজাই দিছোঁ। তো প্ৰথমতে মই আপোনালোকক ক'ব পাৰোঁ বা ক'ব বিচাৰোঁ যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ তৰফৰ পৰা যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে যে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাব লাগিব, ইয়াৰ মূল উদ্দেশ্যটো হ'ল যে এনেকুৱা বহুত মানুহ আছে, বহুত পাৰ্চন আছে যিসমূহ নেকি বেলেগ বেলেগ সমষ্টিত, এটা সমষ্টিত এইটো সমষ্টিত বা অন্য এটা সমষ্টিত নাম অন্তৰ্ভুক্ত হৈ আছে, এজন ব্যক্তিৰে দুটা তিনিটা ঠাইত নাম অন্তৰ্ভুক্ত হৈ আছে ভোটাৰ তালিকাত। সেইবাবে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা এইটো এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে ভোটাৰ আইডিৰ সৈতে আধাৰ কাৰ্ডখন লিংক কৰালে কিন্তু কি হ'ব, যিসমূহ নেকি এই ফেক বা আচলতে এজন ব্যক্তিয়ে দুই তিনিখন ঠাইত নাম অন্তৰ্ভুক্ত কৰি থৈছে, সেইজন ব্যক্তিয়ে কিন্তু এটা ঠাইতে আপোনালোকে আধাৰ কাৰ্ডৰ সৈতে ভেৰিফাই কৰিব লাগিব, কিয়নো আধাৰ কাৰ্ডখনতো দুই তিনিটা নহয়, যদি ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত দুই তিনিটা কৰিব পাৰে তেতিয়া কিন্তু সেইজন ব্যক্তি ধৰাত পৰিব আৰু এটা ঠাইতে নাম আহি যাব। এইটো হ'ল মূল উদ্দেশ্য, ইলেকশ্যন কমিশ্যনৰ মূল উদ্দেশ্য হ'ল এইটো। তো দ্বিতীয় আপোনালোকৰ কি সুবিধা হ'ব, দ্বিতীয় সুবিধা চাওক, যিটো দ্বিতীয় সুবিধা সেই সুবিধাটো হ'ল যে
মোৰ এটা মনৰ ধাৰণা এইটো হ'ব পাৰে নহ'বও পাৰে, যদি ভোটার আইডি হতে আধার কার্ডটা লিঙ্ক করা যায় পিছত যেটু নাকি ডি ভোটার সমস্যা, এই সমস্যাটা হয়তো নতুন করে আর নাহে, যেহেতু তাতে বায়োমেট্রিক অপশনটা লিঙ্ক হয়ে যাব, যার বাবে এই সুবিধাটো বা অসুবিধাটো নাহে বলে মই ভাবো। তো আপনার মতামতটি নিশ্চয় কমেন্টে জানাব পারে। মই জাস্ট মোর ধারণাটো ব্যাখ্যা করছো, তাতে কিন্তু কোনো ধরনের উল্লেখ নাই। আপনাকে কি হয় মানে কমেন্টত জানাব। এতিয়া আরো একটা সুবিধা পাব, সেই সুবিধাটো হল যে আপনাকে বহুতে জানে যে ভোটার কার্ডটো কিন্তু আপনাকে বর্তমান সময়ত অনলাইনের পর ডাউনলোডিং করব নরে, কিন্তু 2021 ডিসেম্বরের যে সকলে নাকি ভোটার তালিকা নাম অন্তর্ভুক্ত করেছে সেই সকলে কিন্তু অনলাইনের পর ভোটার আইডি বা ইপিক আইডি এটা ডাউনলোডিং করব পারে পিডিএফত। যে সকলে ডাউনলোডিং করব পারে সেই সকলের আটাইতক সুবিধা হল যে যদি ভোটার কার্ডখন হেরুয়াই যায় তথাপি কিন্তু অনলাইনের পর ডাউনলোডিং করে সকল কামত ব্যবহার করব পারিব। ঠিক আধার কার্ডটো যেতিয়া নাকি লিঙ্ক করা সম্পূর্ণ হয়ে যাব সেই সময় আপনাকে এই সুবিধাটো পাব, যে সকল নাকি পুরোনা ভোটার আছে সেই সকলেও কিন্তু এই সেম সুবিধাটো পাব যে অনলাইনের পর ভোটার আইডিটো যেনেকুৱা আধার কার্ড ডাউনলোডিং করা হয় ঠিক তেনেকুৱাকৈ আপনাকে ডাউনলোডিং করব পারিব। আশা করছো আপনি নিশ্চয় বুঝি পাইছে, মই আর ভিডিওটো দীঘলীয়া করব খোঁজা নাই। যদি আপনাকে বুঝি পাইছে নিশ্চয় ভিডিওটো এটা লাইক করব আর আগলে এনেকুৱা হেল্পফুল আর গুরুত্বপূর্ণ ভিডিও মো পাবলৈ চ্যানেলটো কিন্তু সাবস্ক্রাইব করবলৈ পাৰি যাব। সবাই সকল আজিলৈ মানে জয় হিন্দ, বাই বাই।